নমস্কাৰ বন্ধুসকল, মই ৰাকেশ কুমাৰে স্বাগতম জনাইছোঁ আপোনালোকক মোৰ ইউটিউব চেনেল আৰ কে এন ইনফটেকলৈ। বন্ধুসকল, ASTC নতুনকৈ 2019 জব আহিছে, বহুতকেইটা জব ওলাইছে। তো আহকচোন আমি চাওঁ জবটোত কি কেনেদৰে আছে আৰু এই জবটোৰ বিষয়ে ভালদৰে জানিবলৈ ভিডিঅ'টো শেষলৈকে চাই থাকক। আৰু সকলো বন্ধুকে অনুৰোধ জনাইছোঁ যাতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰে আৰু তাৰ কাষত থকা বেল আইকনটো দবাই দিব যাতে নতুন সকলোবোৰ জব এপ্লিকেশ্যন হওক, জব আপডেটছ হওক, সকলোবোৰ যাতে আপোনালোকে সুন্দৰকৈ পাই থাকে তাৰ বাবে। তো ইয়াত বন্ধুসকল দি দিছে যে ASTC ৰিক্ৰুইটমেণ্ট আহিছে আসাম ষ্টেট ট্ৰান্সপৰ্ট কৰ্পৰেশ্যনৰ যিবিলাক ভেকেণ্ট পোষ্ট আছে সেইবিলাকৰ কাৰণে ইনভাইট কৰিছে। তো আহকচোন চাওঁ। তো ASTC ৰিক্ৰুইটমেণ্ট 2019 ডিটেইলছ, ইয়াত জবৰ পোষ্টটোৰ নাম দিছে নেম অফ দ্য পোষ্ট ইণ্টাৰনেল অডিটৰ। তো ইয়াত আছে 11টা পোষ্ট, SC-ৰ কাৰণে 2টা, STP-ৰ কাৰণে 3টা, STH-ৰ কাৰণে 1টা, OBC-ৰ কাৰণে 3টা আৰু জেনেৰেলৰ কাৰণে 2টা। তাতো বন্ধুসকল ইয়াত এইজটো দি দিছে, এইজ হৈছে কেণ্ডিডেটসকলৰ 21 বছৰতকৈ তলত হ'ব নোৱাৰিব আৰু 43 বছৰতকৈ বেছি হ'ব নোৱাৰিব। আৰু এইটো ডেটটো হ'ব লাগিব 01/01/2019 ভিতৰত 19ত, 21 বছৰতকৈ কম বা 43 বছৰতকৈ বেছি হ'ব নোৱাৰিব। তো বাকী SC আৰু ST-ৰ কাৰণে 5 বছৰ এজ ৰিলেক্সেশ্যন পাব, মানে 43 পাঁচ 48 বছৰলৈকে এপ্লাই কৰিব পাৰিব। তাৰপিছতে কেণ্ডিডেটসকল আৰু OBC-য়ে 3 বছৰ পাব। এইটো পোষ্টৰ কাৰণে এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব, গ্ৰেজুৱেট হ'ব লাগিব, গ্ৰেজুৱেট ইন কমাৰ্চ ফ্ৰম এনি গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটি উইথ একাউণ্টেঞ্চি আৰু ফাইনেন্স এজ মেজৰ ছাবজেক্ট। একাউণ্টেঞ্চি আৰু ফাইনেন্স এই দুটাৰ মেজৰ ছাবজেক্ট হিচাপে থাকিব লাগিব, গ্ৰেজুৱেট হ'ব লাগিব কমাৰ্চত যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইউনিভাৰ্চিটিৰ পৰা। তো বাকী আদাৰ কোৱালিফিকেশ্যন লাগিব, কম্পিউটাৰ কোৱালিফিকেশ্যন লাগিব, কম্পিউটাৰ এপ্লিকেশ্যন, ডিপ্ল'মা ইন কম্পিউটাৰ এপ্লিকেশ্যন, আৰু এইটো মিনিমাম 6 মাহৰ হ'ব লাগিব, 6 মহীয়া কোৰ্চটো হ'ব লাগিব। এই পোষ্টটোৰ কাৰণে পে'মেণ্ট থাকিব 5,200-ৰ পৰা 20,200 আৰু গ্ৰেড পে' থাকিব 3,300। তো বন্ধুসকল দ্বিতীয় পোষ্টটো হৈছে ফৰমেন অটোমোবাইল, ইয়াত আছে 7টা পোষ্ট, ইয়াত আছে জেনেৰেলৰ 2টা, SC 1টা, STP আছে 2টা, STH-ৰ আছে 2টা। এইজটো হৈছে 21 বছৰতকৈ কম হ'ব নোৱাৰিব আৰু 43 বছৰতকৈ বেছি হ'ব নোৱাৰিব 1/1/2019। তো ইয়াতো তেনেদৰে SC আৰু ST-ৰ কাৰণে 5 বছৰ এক্সট্ৰাকৈ পাব আৰু OBC-য়ে 3 বছৰ পাব। এডুকেশ্যন কোৱালিফিকেশ্যন লাগিব ডিপ্ল'মা ইন ইঞ্জিনিয়াৰিঙত ডিপ্ল'মা হ'ব লাগিব, অট'মোবাইল বা মেকানিকেল এই দুটা যিকোনো এটা ছাবজেক্ট, যি দুটা ছাবজেক্টত ফৰ এনি গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউট, যিকোনো এখন গভৰ্ণমেণ্ট ৰিকগনাইজ ইনষ্টিটিউটৰ পৰা ডিপ্ল'মা হ'ব লাগিব ইঞ্জিনিয়াৰিঙত, অট'মোবাইল আৰু মেকানিকেল ডিপাৰ্টমেণ্টত। তো ইয়াৰ এক্সট্ৰা কোৱালিফিকেশ্যন কম্পিউটাৰ লাগিব আৰু এইটো 6 মাহৰ হ'ব লাগিব আৰু ইয়াৰো পে'মেণ্ট আছে 5,200-ৰ পৰা 20,200 আৰু গ্ৰেড পে' আছে 3,300। তাৰপিছত আহিছে ছিলেকশ্যন প্ৰচেছটো, ছিলেকশ্যন প্ৰচেছটো ফাৰ্ষ্ট ৰিটেন টেষ্ট হ'ব, তাত যিসকলে কোৱালিফাই হ'ব সেই তেওঁলোকৰ ইণ্টাৰভিউ আহিব। তাৰপিছতে আপোনাৰ এপ্লিকেশ্যন ফিজটো 500 টকা ডিপ'জিট কৰিব লাগিব বেংকৰ যোগেদি, ইয়াত মই অনলাইনৰ যিটো এপ্লিকেশ্যন ফৰ্ম থাকিব তাৰ যিটো লিংক থাকিব সেই যোগেদি 500 টকা ডিপ'জিট কৰিব লাগিব। আৰু ইয়াৰ লাষ্ট ডেট দি দিছে 10/2/2019 অৰ্থাৎ ফেব্ৰুৱাৰী মাহৰ 10 তাৰিখ হ'ল লাষ্ট ডেট আছে। ইয়াতে লিংকবিলাক দি দিছে, মই আপোনালোকক ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত সেই লিংকবিলাক দি দিম। তো বন্ধুসকল কেনে পালে জনাব, টোটেল 11টা আৰু ইয়াত আছে 7টা, 11/7/18 18টা পোষ্ট ওলাইছে। তো নিশ্চয় আপোনালোকৰ সহায় হ'ব। আজিলৈ ধন্যবাদ আৰু প্লিজ মোৰ চেনেলটো সকলোৱে ছাবস্ক্ৰাইব কৰিব আৰু কাষত থকা বেল আইকনটো দবাই দিব নতুন ৰেগুলাৰ আপডেটছবিলাক পাবলৈ। ধন্যবাদ।